everybody and welcome back to the channel. So আজি ভিডিঅ'ত এই অলপ সাইড কাটি দিও ইয়া ভিডিঅ পাছত আহিব কেলে থৰিছো কম পাই যাবা আজি ভিডিঅ'ত এখন আন্ডাৰবেলি এন্ড এটো দেখিবা পাছত ইন ফিউচাৰ তো মোৰ আছে দুটা X2 kit নে X kit বুলি কয় জানো এটো মই চাই কিনে কৈ দিম তো এটো 2 নম্বৰ এটা আছে লিখা তো মানে দুজন লগত দিছে তো এটো 2 নম্বৰ এটো 1 নম্বৰ তো 1 নম্বৰটো সকে এখন অৰেঞ্জ কালাৰ এখন অলপ কাইন্ড অফ ডাৰ্ক নাৰ্ডৰ কে কবলি তো এতিয়া মই যাম মেহুলতৰ একচুয়ালি কালাৰ সব আছে তো এটা মেহুলতৰ দোকানলৈ যাও এগিলা ন দেন আমান্তৰ গেজত থৈ দিওগে আমান্তৰ গেজ আছিল মানে ইয়নখন যত বনাইছিল তো ইয়নখন তাত কালাৰ কৰি দি দিওগে সো এতিয়া এটো বন্ধ কৰি উলাই লও বহুত দিনৰ পাছত ভাল বতৰ এনেকৈ যাব লগা হৈছে স্কুটিতে কালি টোপোলা পানী কিন্তু বতৰটো যে ভাল গৈছে এটাই ভাল হ'ব এটা ৰং সং কৰিব হলো মানে ভালকে শুকাব আৰু ওকে লেটস গো অন দ্য ৱে সুমনৰ ইনমাখন সেল কৰিব আহিছে সৰি কাস্টমাৰ চাব আহিছে মানে দেখাই লওঁ গাড়ীখন চেক কৰিবলৈ আহিলো আকৌ এটা পাজি গেৰেজ এণ্ড উইথ পাজি গেৰেজ আকৌ মাৰ্চেডিছখন চাই দিছোঁ চেক কৰি লৈছে অলপ ইছ্যুজবোৰ অ'কে তো অৰেঞ্জ ইজ চিকিউৰ্ড এতিয়া লাগে গ্ৰে তো গ্ৰে এইটো চিলেক্ট কৰিছোঁ অলপ ডাৰ্কত লাগে কাৰণে আৰু টাটা গ্ৰে এইটো কাৰণে লেটছ সি Okay, the package is secured. Orange. তাৰ পাছত আহিলে নাৰ্ডো ডাৰ্ক নাৰ্ডো কে okay let's go তো সুমন ইনোভা কান যে বিকিলা খুশ নে ৰেড টত না ইট ইজ হোৱাট ইট ইজ বলে নেকি এত কি হৈছে বে যা আকৌ কি হ পূজা এটো কি কৈছে পূজা আছে বাট এ হেৰি সত ন গম পাইছ পুৰা বিহু পূজা ভিৰ আগাৰ Kerala bus. Oh, Kerala vibes. Hey, Jumur. Oh, Mercedes Benz. Oh, sorry, Bharat Benz. Chalo, calling विषय नहीं मानो कुछ कहने लगे सुधो सुनो. मोदी जी कारण एवन प्रिपरेशन हो ऐसे दिन रात ফেফু কে মানে এটো অটো দিয়া কি এটো কাৰ্টত থৰিছ না এড কৰি অৰ্ডাৰ কি দিছা তো কারেন্টলি আমি এটা সুদৰ্শনৰ কাৰণে এটা স্পইলাৰ অৰ্ডাৰ কৰিবলৈ চেষ্টা কৰিছো না কোনটা স্পইলাৰ এটা স্পইলাৰ আচ্ছা এই মাউন্টকো বিকিছে নি ফুটা কবলে টান পায় বোলে ক্লেম থকাহে লাগে বোলে অৰ্ডাৰ হৈ গ'ল Ako cancel ho saba. So today is a new day and আজি বাইকখনে উলিয়াই দিও কাৰণ স্কুটিখন নাই তো বাইকখন ষ্টাৰ্ট দি দিও তো এতিয়া যাও পেনেল কিটা আনিবলে পেনেল কিটা আনিব গৈ কিনে পেনেল কিটা আনিব নাই যাও পেনেল কিটা চাব যাও পেনেল কিটা প্লেন কৰি আছে দিল মানে ইনক্লুডিং দা পেনেল আৰু এখন বাইক আছে মানে বাইকখন জোরে কাজে পেইন্ট কৰিব দিব তো এখনো দিয়াব যাও আৰু আজি যোনটো মোৰ কাম আছিল একচুয়ালি মোৰ এই বাইকটো এয়াৰ লোৱা নাই ন ব্ৰেক পেড ক্যালিপাৰলে
কেলিপাৰলৈ এয়াৰ লোৱা নাই ত' সেইটো কাম কাইলৈ কৰি ল'ম ত' ব্লগটো কণ্টিনিউ কৰি থাকিম এনেকৈ কাইণ্ড অফ ত' চাওঁ মানে কণ্টিনিউ কৰিলে কৰিম নহ'লে যদি হৈ যায়তো হৈ যাব ত' বৰ্তমান এতিয়া সিমানেই এতিয়া এখন ষ্টাৰ্ট দি কিনে মই যাওঁ এতিয়া ৱৰ্কশ্বপলৈ ৱৰ্কশ্বপত গৈ কিনে পেনেলকেইটা কিমান হ'ল নহয় চাওঁ XC কিটকেইটা XC বুলিয়ে কয় চাগে XC কিটকেইটা চাওঁগৈ দেন দুখন বাইক মাতি কিনে ভালকৈ এনকুৱাৰী কৰিব কি কৰিব নালাগে এণ্ড লেটছ কণ্টিনিউ তো এতিয়া পেনেল একচুৱেলি যোনটো বস্তু মেটেৰিয়েল হয় তাৰ কেমিকেলটোৰ কাৰণে অলপ তেনেকৈ ফুলি আহিছে এতিয়া আকৌ টেষ্টিং কৰি কিনে আকৌ মোহাৰিব লাগিব এই কি আহিছে তো দিছ ইজ দ্য নিউজ একো নাই অলপ দিলেও হ'ব ষ্টিল মানে কাম হৈ যাব পাৰফেকশ্যন লাগে আকৌ এইটো চব খোলা হৈ গ'ল তো এইটো হ'ব পাৰফেক্ট কেণ্ডি ৰেড পূৰা পিয়'ৰ কেণ্ডি ৰেড 2K ব্লেক মেটলিক অঁ এইটো ব্লেক আৰু কি আৰু নাই ন ইমানেই আছে দানা সেইটো কি বুলি কয় চইল মানে গ্লেজিংটো প্লেইন গ্লেজিংটো খালি মেটলি মানে যোনটো কেণ্ডি ৰেড সেইটোতো মেটলিক হয় ন অঁ সেইটো কৈছোঁ এইটো এতিয়াতো জিলিকাটো থাকিব ন ৰঙাটোত কিন্তু 2K আৰু দেৰি গ'ল কামখিনি আজিলৈকে হৈ যাব লাগে ৰাতিলৈকে নহ'লে কাইলৈ ৰাতিপুৱা ডাইৰেক্ট চাম আমি তো উপভোগ ফোন কৰিবলৈ বুলি কি লিখা থাকে টিউবলেছ অ'কে তো কালাৰ মৰা হ'ব আধা ঘণ্টামান পাছত মই যাওঁ লাঞ্চ কৰিবলৈ দেই কালি অহা নহ'ল চ' দিছ ইজ দ্য কেণ্ডি ৰেড আৰে পাৰ্লটো কেলৈ ধৰিব পৰা নাই মই অঁ এতিয়া ধৰিব পাইছোঁ পাৰ্লটো ধৰিব পৰা নাছিলোঁ পাৰ্লটো বোলে ধৰিব পৰা নাছিলোঁ বোলো আছে এইটো চফা কৰি থ'লে ভালকৈ জিলিকিব মানে মৰা ক্লিয়াৰ কটিং পিছফালৰ চাইনিংটো চোৱা এইখিনি বস্তুটো দিছিলা নাই ধৰিব পৰা নাই হৈ যাব খালি এইটো গৰমত এনেও আঁতৰি যাব বস্তুটো হা গৰমত আঁতৰি যায় এইটো চাইডতো মুচি দিলোঁ বাৰু খালি চাইনিং ঠিকে পাইছোঁ মই ঠিক পাইছোঁ মানে তুমি চাই ল দিনত আৰু ৰেডটো জিলিকিছে কালি ৰাতি চাইছিলোঁ ন মই ইমান জিলিকা নাছিলে এইটো পাৰফেক্ট কেণ্ডিডেট বনিছে মানে নাই কেলৈ এইটোৱে মই ভয়তে নেৰিব বুলি এইটো পাৰ্টটো ক'লা আছিলে মানে ভয়তে নেৰিব বুলি পূৰা ব্ৰাছ চাছ মৰালোঁ মানে মই বাৰী একো নাই চোৱা তুমি চোৱাচোন এবাৰ ক'ত ধৰিব পাৰিছা অৰেঞ্জ কালাৰ ধৰিব পৰা নাই এই ভিতৰৰ এইবোৰ থাকিব বাৰু অলপ চলপ খালি বাহিৰৰখিনি ধৰিব পৰা নাই এইটো হাতটো লাগিয়ে গৈছিলে দেখিছা নেকি হাতো নহয় এই মুচি আছিলোঁ যে দাদাতে মুচি থাকোঁতে কাপোৰখন টিক লাগি যাওঁতে কেনেকুৱা হৈ গৈছিলে দেখিছে নাই সেইকাৰণে বেছি ৰিক্স নল'লোঁ মানে শুকাব দিলোঁ বেছিকৈ বৰষুণ দিয়াৰ কাৰণে এনেকৈ গুচি আহিলোঁ ত' দিছ ইজ দ্য পাৰফেক্ট নাৰ্ডো গ্ৰে অলপ ডাৰ্ক ফিনিছ নাৰ্ডো গ্ৰেটো ইয়াতকৈ পাতলা থাকে কেমেৰা জাষ্টিফাই নহ'ব পাৰে এতিয়া মেটেৰিয়েলটোৱে ভালকৈ নাহে আচলতে সেইকাৰণে ৰংটো ভালকৈ নহয় দিয়া এইটো একো নাই এইটো ভাঙি আছিলে নেকি ন ফাটি আছিলে ক্ৰেক চুচৰ খাই আছিলে যে পাহৰি গ'লোঁ এইখিনি আৰু জানো বাদ দিয়া আৰু ইয়াৰ খালি মেটেলিক ফিনিছটো কেমেৰাত ধৰিব নোৱাৰে চকুৱেদি ধৰিব পাৰে ওচৰৰ পৰা চাই ধৰিব পাৰিব অঁ একো নাই এই চবত 26 নম্বৰ দৰকাৰ নাই চবতে মাৰি দিছে ভালকৈ আপোনাৰ বুলি নহয় ইয়াৰ মেটেৰিয়েলটো ইমানো খাচকৈ নাহে মেইন বস্তুটোৱে পাতলা যদি মানে ডাইৰেক্ট ফিনিচিং হোৱা হ'লে ন মানে এইটো নিচিনা ফিনিচিং হোৱাহেঁতেন ভাল হ'ল মানে পুৰা হেৰি হ'ল এইটো বস্তুটো ডাইৰেক্ট বনাই পঠিয়াই দিয়ে ন অঁ খুহি লয় মানে বস্তুটো একো নাই এই কোম্পানী বস্তু নহয় ন বনোৱাইহে পঠিয়ায় That's it for today's video. So if you like this video, please give this video a thumbs up and consider subscribing.
কাৰণ এইকেইদিন যোনকেইটা ভিডিঅ' আহিছে বহুত ভাল ৰেছপঞ্চ পাইছোঁ তো I hope you give the support like this in the next videos as well. So thank you for watching. I'll see you in the next one. Peace out.